Wow, color to sock. Can you go perfectly, mane? Till to chicken or porot, layer to mane, I go set till or till chicken, no under hatere. Hey guys, quick cover hokolore. A gold video of not get the hibble vessel like Gauri, Mankor, Iman, Tuniata recipe of not the hassle of Nayanda lover. So, a gold video, Zihokolis has a gompa, Zihokolis on I. I button on Didim, Sekuri lover. So, video to the Nayanda. Snaggy curative present neighbor, Master Chef winner Nayanda. So, Nayanda lover. Video on as an underlock, Kana on as a Ekeloge, I got visited by a Gauri Mankor Tuniata recipe. Are Eber Hobo, Eberki over the Koyo? Eber Hobo, Tilor Logot Chicken. Tilor Logot Chicken, the Zugar Patti Hoygo technique for later day. Bozar Gosillo, Bozaropra, Gutte Gustuni, and Sekele, Bozarago, Bantala, Bozaropra. Till chicken of an under, still chicken Manabo, and a little Mankose, Mankotomane to Nepal getting Vilgona, Saltoka Manko. Saltoka. Those Saltoka, chicken assay, and a Hibule Pase, Adagilo. আৰু লগতে ইয়া কি কি আছে নন্দা কৈ দিব ধুনিয়া গে ইয়াত আছে পিয়াজ পিয়াজ আছে তিল আছে প্ৰথমে টোষ্ট কৰিছ অলপ টোষ্ট কৰাৰ পিছত পাউডাৰ বনাইছো ওকে ইয়াত আছে জিৰা জিৰা তেজপাত নহৰু অলপ গৰম মছলা লৈছো হয় ইয়াত দিম ভূত জলকিয়া ওকে আদা আৰু শুকান জলকিয়া ওকে মানে জলকিয়াটো অপচনেল ফুড জলকিয়া আমাৰ অলপ খাব মন গৈছে আৰু বজাৰত পোৱা গৈছিল তো এতিয়া আমি ষ্টাৰ্ট কৰি দিও গাওৰ ৰেচিপিটো হয়তো বহুতে চাইছে এটা চিকেনৰ ৰেচিপিটো চাই লও মইটো এক্সাইটেড হৈছো ইয়া হল ফৰি অৰ তেল গুছি গল গাহৰি তেলৰ পৰিমাণ তো বহুত কম ইউজ কৰিছিলে ইয়াতে কিন্তু অলপ লাগিব তো গাইছ তেল গৰম হৈ গল আৰু ইচ্ছা যাব ইয়াতে প্ৰথমতে পিয়াজ যাব না প্ৰথমতে পিয়াজ যাব ওকে পিয়াজৰ লগত শুকান জলকিয়া আৰু তেজপাত তেজপাত তেলৰ এটা পুৰা ষ্ট্ৰং হেৰি আছে পুৰা থৰি ইয়াত আমি নহৰুখিনি অলপ ডাঙৰকে দিছো গুটা গুটা কৈ মানে নহৰু তো কি কৰিছে দাদাই ডাইৰেক্ট মানে মানে ফটাই ফটাই দিছে তো বেছি মানে সফট করা নাই আর কাটা নাই হুরু হুরুকে বা পেস্ট করা নাই আর আমি বিচারো নন্দাই এটা ধুনিয়া চ্যানেল লৈ আও আমার মধ্যে লকে যত নন্দাই ধুনিয়া ধুনিয়া রেসিপি বিলাক আমার দেখাও হয় না গাইস কমেন্ট করে জানাই দিব মই আগে ইন্ডাকশন বহুত দিগদার হৈছিল কিন্তু লকডাউনত হ্যাঁ হ্যাঁ ঘর থাকোতে থাকোতে ওকে ইন্ডাকশন বনাই থাকো না ইজি হৈ গেল এটা তারপর মানে ইন্ডাকশন মানে মই মানে ইজি লাগে ইন্ডাকশন এডভান্টেজ তো গম পালো ইন্ডাকশন যেটো মানে ভাল লাগে বনা এটা ডিসএডভান্টেজ কি কি আছে ইয়ারে ডিসএডভান্টেজ বহুত কেটা কারণ ইয়ার সব বাসন ইয়াতে ইউজ করব নোৱাৰি সব বাসন ইউজ করব নোৱাৰি কিন্তু যিকেটা বাসন ইউজ করব আসলে আমি হেকি ফেবলক বাসন ইউজ করব লাগে যোনকেটা ইন্ডাকশন কাম করে অ্যাকচুয়ালি ওকে স্টিলৰ বাসনত খালে মানে হেলথৰ কাৰণে মান অপকাৰ নকৰে প্লাস ইন্ডাকশনত কাস্ট আয়ৰণ বহুত কাম করে ধুনীয়াকে ওকে তো বাসনৰো ভেৰাইটি আছে আপোনালোকে গম পাই আটাইতকৈ ভাল বাসন হ'ল মাটিৰ বাসন হ'ল মাটিৰ বাসন আটাইতকৈ ভাল বাসন তাৰ পিছত আহে আপোনাৰ এই পিতল চিতলৰ বাসনবিলাক এনেকে হেৰি আছে আৰু আটাইতকৈ বেয়া মই শুনিছো যিবিলাক এই অলপ কম কোৱালিটিৰ নন স্টিকি নন স্টিক পেনবিলাকো থাকে তোমাৰ ভাল কোৱালিটিৰ যোনবিলাক থাকে ওকে ওপৰত টেফলন কোটিং থাকে সেইটো এৰি যোৱাবিলাক মানে কম দামত থাকে পোৱা যায় কিন্তু এৰি যায় টেফলন কোটিংটো সেইটো বহুত বেয়া হয় সেইটো মানে কনজিউম কৰিলে মানে কেঞ্চাৰ হোৱা চান্স থাকে এটা বহুত বেয়া তো আপোনাৰ বাচনৰো বহুত হেৰি আছে আপোনালোকে যিসকলে গম পায় তাৰপিছত মানে নন ষ্টিকিৰ পিছত বেয়া হ'ল চিলভাৰ যিটো বাচন আছে এলুমিনিয়াম বা চিলভাৰ বুলি কয় লোৰ বাচনবিলাক ভাল হয় মই মানে চাইছিলোঁ একচুৱেলি কিন্তু সেইটো অলপ ইউজ কৰাটো অলপ হেৰি হৈ যায় তাৰ ওপৰত ষ্টেইনলেছ ষ্টিল ন ষ্টেইনলেছ ষ্টিল ষ্টেইনলেছ ষ্টিল খুব ধুনীয়া ইউজ কৰিব পাৰি কাৰণ ষ্টেইনলেছ ষ্টিলটোতো আইৰণ থাকে ইয়াতে এতিয়া আমি ইয়াতে চিকেনটো দিম তো গাইছ দেখিবলৈ পাইছে আৰে নন্দা এনেকুৱা কিবা এক্সপিৰিয়েঞ্চ আছেনে ধৰি লওক আপুনি মাষ্টাৰ চেফ জিকিছে আপুনি আলহী এটাত গৈছে বা আপুনি যি কোনোবা মানুহৰ তাত গৈছে আপোনাক খানা খোৱাবৰ কাৰণে অলপ ভয় টাইপ কৰিছে মানে এনেকুৱা টাইপ মানে হেৰি সেই ফিলিংটো তেনেকুৱাতো বহুত এক্সপিৰিয়েঞ্চ হৈছে মানে যাৰ ঘৰত গ'লেও প্ৰথমতে কয় এতিয়া মোৰ বনাবলৈ ভয় লাগিছে খোৱাবলৈ ভয় লাগিছে নহয় তোমাকনো কি খোৱাম এনেকুৱা টাইপ তেনেকুৱা বহুত হৈছে মানে প্ৰায়ে হয় তেনেকুৱা তো এনেকুৱা হয় মোৰ লগত কেনেকুৱা হয় আকৌ মই যিহেতু বহুত খানা এক্সপ্ল'ৰ কৰি থাকোঁ মই কেতিয়াবা কেতিয়াবা কাৰোবাৰ তাত গ'লে মানে কয় আৰু যে তোমাকনো কি খোৱাম একচুৱেলি মই ভাল পাওঁ আলু পিটিকা দাইল ভাল তো নেক্সট টাইম যদি কাৰোবাৰ তাত যাওঁ চিম্পলকৈ খুৱাই দিওঁ মাছ মাংসটো খাই থকা হৈ থাকে কমফৰ্ট আছে আমাৰ আলু পিটিকা দাইল ভাত বা লগত চাটনি এখন হ'লেতো আৰু কথাই নাই দেখিবলৈ পাইছে ধুনীয়াকৈ
ননদে বনাই আছে আৰু হেতাখন ভাল লাগিছে যিখন হেতা ইউজ কৰিছে আপোনালোকে দেখিবলৈ অ' ফুট জলকীয়া দি দিলে দেখিবলৈ হৈছে ইয়াত ফুট জলকীয়া দুপিচ কিমান জ্বলা হয় আৰু হয় লগত দি হালধি পাউডাৰ অলপ জিৰা পাউডাৰ অলপ জিৰা পাউডাৰ তো হালধি জিৰা গোটেই যিখিনি ইউজ কৰিছে দাদাই আৰু এইটো গৰম মছলা অকণমান গৰম মছলা গৰম মছলা তো বেলেগ ইউজ কৰা নাই জিৰা ইউজ কৰিছে গৰম মছলা ইউজ কৰিছে হালধি ইউজ কৰিছে আৰু লাষ্টত তিলটো আছে নহয় আটাইতকৈ ফেভৰেট চবৰে ভিতৰত আটাইতকৈ ফেভৰেট খানা কি হয় মই খাই ভাল পাওঁ মোৰ বৰা চাউল বৰা চাউল অ'কে হাঁহ মাংস হাঁহ মাংস লগত মাটি দাইল হ'ব লাগে আৰু ঘৰত বনোৱা আমৰ আচাৰ মোৰ খাব মন গ'ল মোৰ খুব প্ৰিয় মানে একদম মই সৰুৰ পৰাই খুব ভাল লাগে আৰু তোকে যে আমি বাচনটো চেঞ্জ কৰিব লগা হৈ গ'ল মানে এইটো অকণমান সৰু হৈছে তো দাদাৰ অলপ অসুবিধা হৈছে মানে মাংস বেছি হৈ গ'ল বাচনটোতকৈ অকণমান ডাঙৰ বাচন এটা ইউজ কৰিছোঁ এইটো পিঁয়াজ অলপ পিঁয়াজ চিয়াজ কিবা কিবি আছে তো মানে লাৰুতে অকণমান অসুবিধা হৈ আছিলে বনাবলৈ অলপ সুবিধা অঁ অলপ ডাঙৰ বাচন আৰু জুইত বনালেতো আপোনাৰ টেষ্টটো আকৌ বেলেগ হৈ যায় যে আমাৰ ঘৰত এতিয়াও জুইতে মাংস ভাত এইবিলাক আমাৰ জুইতে বনায় আমাৰ পাকঘৰটো মানে বহুত কি বুলি ক'ম আমি বহুত নিয়ম মানিব লাগে পাকঘৰটো আমাৰ কাৰণে মানে মেইন হয় পূজা চূজাবিলাক পাকঘৰতে কৰে সেইটো কাৰণতে আমাৰ জুহালটো এতিয়াও আছে মাংস চাংস বনালে জুহালতে বনাওঁ খুব ধুনীয়া হয় খাবলৈ কাৰণ জুইৰ পৰা এটা ধুনীয়া স্মকি গোন্ধ এটা আহে দাদাৰ ফেভৰেট খানা কি গম পাই আছে আপোনালোকেও গম পাই আছে ভিডিঅ'টো এটা ধুনীয়াকৈ লাইক কৰি দিয়ক আৰু শ্বেয়াৰ কৰি দিয়ক আৰু ছাবস্ক্ৰাইব কৰি দিয়ক যদি চেনেলটো কৰা নাই আৰু কমেণ্ট এটা কৰি জনাব কেনেকুৱা পাইছে আৰু ৰেচিপিটো কেনেকুৱা লাগি আছে তো গাইছ দেখিবলৈ পাইছে আপোনালোকে ধুনীয়াকৈ দাদাই ফ্ৰাই কৰিলে এতিয়া তিলটো দি দিব তো আধা কেজিলো মাংসৰ কাৰণে মই প্ৰায় 4 চামুচমান হয় তিল দিছোঁ অ'কে তিল মানে তিলটো 4 চামুচমান তিল ইয়াতে টোষ্ট কৰি পিনে পিচিলোঁ তো আধা কেজি মাংসৰ কাৰণে দাদাই ক'লে 4 চামুচমান তিল ধুনীয়াকৈ ৰোষ্ট কৰি পেলাই তেখেতে কালাৰটো চোৱা ৱাও তিল চিকেন আপোনালোকে খাই ভাল পায় নে নাপায় কমেণ্ট কৰি জনাব মোৰ ভাল লাগে বাৰু খাই তিলৰ মানে কি হয় খুব এটা ষ্ট্ৰং ফ্লেভাৰ এটা থাকে মানে পটককৈ গম নাপায় এটা নাটি ফ্লেভাৰ এটা থাকে কিন্তু বহুত বেছি জোখতকৈ বেছি হৈ গ'লে মানে খাবলৈ বেয়া লগা হৈ যায় আপোনালোকে মাষ্টাৰ চেফত যিসকলে মাষ্টাৰ চেফ চাইছিলে আপোনালোকে বেলেগ বেলেগ ডিছবিলাক দেখিবলৈ পাইছিলে নৰন্দাই হাতেৰে বনোৱা তো আজি একদম গাহৰি আৰু চিকেন একদম তিল চিকেন দেখা দিলোঁ আপোনাক এতিয়া থাকনি দিছে কিমানমান টাইম থাকিব লাগিব এনেকৈ তো অকণমান জাষ্ট 5 মিনিটমান ঢকাৰ পাছত 5 মিনিট নালাগে আৰু 2-3 মিনিটমান ঢকাৰ পাছত পানী দি আকৌ লাহে লাহে কুক কৰিব লাগিব শ্ল' কুকিং তো গাইছ দেখিবলৈ পাইছে মাংসৰ ওপৰত তিলৰ মানে পুৰা এটা লেয়াৰ টাইপ আহি গৈছে কুকিং ইজ সদায় শ্ল' তো পানী দি দিলে কিমানমান পানী দিব লাগিব পুৰা ফৰ্টি কৰি দিব লাগিব কেনেকুৱা টাইপৰ লাগে এইটোৰ ওপৰত কথা কিন্তু মাংস হিচাপত চিকেনত তিল চিকেনত বহুত বেছি জুলীয়া হ'লে বেয়া ইয়াতে প্ৰায় আমি চিকেন যিমান লৈছোঁ তাৰ আধামান আৰু পানী খুব ধুনীয়াকৈ লাহে লাহে কুক কৰিব লাগিব এতিয়া অ'কে চিকেন হৈ গৈছে তিলৰ লগত আপোনালোকে দেখিবলৈ পাইছে লৈ আহা লৈ আহা লৈ আহা ৱাও কালাৰটো চাওক কেনেকুৱা পাৰফেক্টলি মানে তিলটো চিকেনৰ ওপৰত লেয়াৰটো মানে আহি গৈছে তিলৰ মানে পুৰা এটা মানে ডাৰ্ক গ্ৰীণ কালাৰ অলপ ব্লেক কালাৰ টাইপ হৈছে মানে পাৰফেক্ট আৰু বহুত জেগাত খাইছোঁ গাইজ সঁচাকৈ কৈছোঁ কিছুমানত বহুত বেছি তিল ইউজ কৰি দিয়ে কিছুমানত একদমেই কম দিয়ে দিছ ইজ পাৰফেক্ট বুলি ক'ব লাগিব এবাৰ এটা পিচ দাঙি পেলাই দেখাই দিয়কচোন দাদা
চিকেন যেটা তিলৰ লগত কুক কৰা হয় বহুত বেছি তিল দি দিলে মানে কেতিয়াবা তিতা হোৱাৰ চান্স থাকে আৰু কিছুমান তিল তিতাও থাকে তো তিল কিনোতে অলপ চাই চিতি চাব লাগে যে তিলটো তিতা হৈছে নেকি আৰু অলপ পনীয়া ৰাখিব লাগে বহুত বেছি ডাষ্ট কৰি দিলেও অ'কে ই পুৰা কোট কৰি লয় চিকেনটো হয় হয় তো এইটো পাৰফেক্ট মিক্সাৰ আৰু মানে একদম লাগি আছে মাংসত মানে আঠা আঠা টাইপকে দেখিবলৈ পাইছে ৱাও তো এতিয়া খাবৰ কাৰণে এক্সাইটেড হৈ আছোঁ গাইজ খাব লাগে প্লেটিং কৰি লওঁ তাৰপিছত আপোনালোকক দেখাই আছোঁ তো গাইজ এতিয়া হ'ব ধুনীয়াকৈ প্লেটিং দেখাই দিব নন্দাই ইয়াত ভাত লৈছে দেখাই দিব আটাইতকৈ মেইন বস্তু আৰু এইবাৰ হ'ল নয়নদাৰ হাতেৰে বনোৱা চিকেন তিল দিয়া চিকেন দেখা দেখিবলৈ পাই আছেনে এই বাতিটোত লোৱাৰ পিছত আৰু বেছি ভাল লাগি গৈছে ৱাও লেগ পিচ উইংছ নেকি এইটো লেগছ অ'কে মাংস এৰি গৈছে ইমান ধুনীয়াকৈ কুক গৈছে আৰু নয়নদাই যিটো কুক কৰিছে ন মানে বহুত শ্ল' কুকিং কৰিছে একদম লাহে লাহে তো সেইকাৰণে আৰু ভাল লাগি গৈছে দেখাতে ভাল লাগিছে আপোনালোকে দেখিবলৈ পাইছেনে এনেকৈ তিল পৰ্কো খাব পাৰি ন দাদা চেমেই ৰেচিপিটো চেম হয় ৰেচিপি চেম হয় তিল পৰ্ক কৰিলে মানে মই হয় পৰ্কটো প্ৰথমতে অলপ হয় পেনতে কুক কৰি লওঁ অ'কে পৰ্কৰ যোনটো ফেট ওলায় অ'কে সেইখিনি ফেটত মই কুক কৰোঁ পিঁয়াজ আদা নহৰু জলকীয়া এইবিলাক আৰু এইফালে হ'ল নয়নদাই বনোৱা পায়স তো গোটেইখিনি বস্তু আছে দাইল আছে গাহৰি আছে চিকেন আছে পায়স আছে মই তো গেছ ফাইনেলি গোটেইখিনি হৈ গ'ল প্লেটিং চেটিং গোটেইখিনি হৈ গ'ল আহক মই দেখাই দিওঁ প্ৰথমতে তিল চিকেনটো তিল মানে গাহৰিটো আগৰ ভিডিঅ'টোত দেখাইছিলোঁ তো এইটো গাহৰিটো আছে এইটো হ'ল তিল পৰ্ক তো তিল চিকেন চৰি তো দাদা লৈ লওক তাত চিকেন আহা নাই আপুনি লৈ লওক চিনে বেছি তো ইমান ধুনীয়াকৈ দাদাই সজাইছে খাবই হৈ যাব অ'কে হাৰ্ডি ন হৈ যাব কথা নাই তো তিল চিকেন নয়নদাৰ হাতেৰে ৱাও স্পেচিয়েলি মাংসটো মোৰ মই যিটো খাইছোঁ হাড্ডি পিচ আছিলে মাংসটো মানে মুখত দিয়াৰ লগে লগে পূৰা এৰি গৈছে হাড্ডিৰ পৰা আৰু তিলৰ ফ্লেভাৰ আহিছে অকণমান অকণমান জলকীয়া কিন্তু জলকীয়াটো ইমান নহ'ল চাগে ইমান নহ'ল মানে ভোট জলকীয়া দিছিলে বাট ইমান নহ'ল জলাটো অলপ জ্বলা কম আছে বাট লিটাৰেলি আল্টিমেট হয় তিল চিকেন মানে বহুত ধুনীয়া লাগে চিকেনৰ যোনটো ফ্লেভাৰ আৰু তিলৰ লগত খুব ধুনীয়া কম্বিনেশ্যন হয় খুব ভাল লাগে আৰু বহুত নাম মাত্ৰ মছলা মছলা বেছি ইউজ কৰাই নাই আধা কেজি মাত্ৰ অকণমান অকণমান মছলা ইউজ কৰি হালধি জিৰা আৰু অলপ গৰম মছলা বা সিমানেই কিন্তু তিলৰ যোনটো এটা নাটি ফ্লেভাৰ থাকে বাদামৰ নিচিনা টেষ্ট এটা থাকে খুব ভাল লাগে তিল মানে ইমান ধুনীয়া বস্তু মিঠাৰ লগতো যায় নিমখীয়াৰ লগতো যায় মানে মছলাৰ ভিতৰত যেনেকৈ মই ইলাচিটো ভাল পাওঁ ঠিক তেনেকৈ তিলটো চবৰ লগতে যায় কাৰণে খুব ভাল লাগে ইয়াৰ ফ্লেভাৰটো মানে বহুত বেলেগ ধৰণৰ ফ্লেভাৰ খুব ভাল লাগে তো মোৰো বহুত বেছি ভাল লাগিছে মছলা পাতি ইউজ নকৰাকৈ বেছিকৈ ইমান টেষ্টি দাদা কি ক'ম আৰু হ'ব অভিয়াছলি ভাল হ'বই সেইটোতো গেৰেণ্টি আছিলে